কবিতাৰ শিৰোনাম শৰৎ। কথা নিবেদিতা দেৱী। আবৃত্তি প্ৰত্যুষ শৰ্মা তামুলী। শৰৎ। শুভ্ৰ শেৱালিৰ দলিচাত নিয়ৰ কণাসৰে সৰু সৰু হেঁপাহে কোঠালি মেলে। শৰতৰ হেঙুল আভাই অতীত ৰোমন্থন কৰে। হাচনাহালাৰ গোন্ধলৈ অজান পথত গৈ ৰামধেনু ৰং সিঁচা পাকলা দিয়াই দি ভটিয়াই। ৰাজকাৰেঙৰ সপোন দেখা দৰা কইনা লুকা চুপি ঢকুৱাৰ গাড়ী টনা সময় নিৰৱধি। কোলাহল পথ কংক্ৰিটৰ দেৱাল উদাস মনক বান্ধি ৰাখে। সোণোৱালীৰ ভৱিষ্যতৰ দিশে দেউকা মেলি। কবিতা